वेलकम टू माय चैनल की खबर সকলোরে আহা কৰিছো সকলে বহুত বেছি ভালে আছে মই আনতে নতুন ভিডিও লৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগত জনাইছো আৰু আজি নতুন এটা ভিডিও লৈ আহিছো এতিয়া 7:30 মান বাজিলে এতিয়া উলাই আহিছো গুৱাহাটী লৈ যাবলৈ গুৱাহাটী বাইক ডাঙৰ বাইদেউ হত ঘৰলৈ যাম এইফালে উলাই আহিছো আছে মোৰ লগত মাজুবা আছে তাৰপিছত মাইনা আছে এইফালে আমাৰ টুনু আছে गरम बंध दी एग्जाम शेष लो अक फुराओ बहुत दिन अहो ना बैदेहत घर ले गई पालगामा कि पाला कह दिया बैदे तो घर आही पालो गेट पाइछो रास्ता नाये दे मुन मुन फाले दी जाम आमी रोबा रोबा रास्ता नाये दे हम कुन फाले दी जाएसे बिस फाले दी निके ओ थुनु गोल गोल ये गोईछे भाके भाके उखिले चाहिए मुनु कईना नतुन कईना फुट आरो कोने लगा दिछे एबिला कोने लगा दिछे पायक खाई बिस्किट खाई दी बैदे पायक बनाए आज आम तीन बैदे एक डांगर बाफे मजुबा खाई आमी आइम बुली कोआ कारणे डांगर बाई डिउटी परा रेस्ट लैसे जे अफ लैसे केने कोले इजे खाले इजे ओ किलो छै नै नो हमरे इसी उपर इते शू स्किन और डॉक्टर लोग देखवा बोले मात्र स्किन डॉक्टरक देखा देखा गई अकन स्किन प्रब्लेम एट
ধুনুৰো অকণ প্ৰব্লেম হৈছিলে আকৌ গৰমৰ বাবেই নে কিবা গুটি গুটি উঠিছিলে গাত তেনেকুৱা। তাৰপিছত গ'লোঁ যাই আহিলোঁ দেখুৱাই এতিয়া ইহঁতে আকৌ ওপৰত গৈছে তাতে মাতি আনো ৰিক্স হৈ আছে ওপৰত মানে কি চাপ দিয়া নাই আৰু হেৰি হৈছে ধুনীয়া বতাহ দি আছে ওপৰত। ধুনীয়া বতাহ দিছে ন কি ধুনীয়া বতাহ দিছে বৰষুণ দিব নেকি বৰষুণ দিব কিজানি কত যাবা এতিয়া এইটো ধুনীয়া ন এইটো কেনেকুৱা লাগিছে ইন্দে উঠি এতিয়া আমি ওলাই আহিছোঁ খানাপাৰাত থকা গ্ৰীণ উড ৰিজৰ্টলৈ অকণমান ওলাই লৈ আহিলোঁ ইহঁতে আহিব বিচাৰি আছিলে আজি ফাৰ্ষ্ট টাইম আহিছোঁ বহুত ভাল লাগিছে পৰিৱেশটো বহুত ধুনীয়া সৰু ল'ৰা ছোৱালী খেলাৰ পৰা আদি কৰি পৰিৱেশটো বহুত ঠাণ্ডা হয় গৰমত আহিবলৈ ভাল চাৰিওফালে এইফালে ভিটি উঠি আছে ঢুলনিত কেনে লাগিছে ভিটি কোৱাচোন ভাল লাগিছেনে ভাল লাগিছে এইফালে থিতিমা দুজনীয়ে পুৰা খেলাত ব্যস্ত এইফালে ধুনু খেলি আছে কি হ'ল বহুত ধুনীয়া লাগে এই ভিতৰখন দেই বহুত ধুনীয়া ধীরে ধীরে হারাই যায় আগের রোদারি ধীরে ধীরে হারাই যায় আবেরি রে রোদালি ধীরে ধীরে ধিমিকি দরে খেওয়ালি যায়
কিমান ধুনিয়া ঠাই হয় ভিতৰৰ ফালে, বাপৰে বহুত ভাল লাগিছে। আহি এইফালে বহুত বেছি ভাল লাগিছে, ইহঁতে যে কিমান ভাল পাইছে। কেনেকুৱা লাগিছে, কি ক'বা, ভাল লাগিছে নাই? আহি থাকা যে কেনেকুৱা লাগিছে, উঠিলে ভাল লাগিছে না? হা ভাল লাগিছে, ভাল লগা বুলি কোৱা, ভাল নাই লগা, কিয় ভাল লগা নাই? অ সুইমিং পুল লাগে নেকি, ভাল লাগিছেতো। আহি শুনো, কেনেকুৱা লাগিছে? আহি ভাল লাগিছে, সুইমিং পুলত যাম। অ সুইমিং পুলতে যাবা, ভালে লাগিছে তো। আহি ৰবা, এইফালে ফটো উঠিব, উঠি লওঁ ফটো আৰু দুকপিমান। আজি ডাঙৰ বাৰ চইচ মতে ফুৰিব আহিছোঁ, ডাঙৰ বৰ লৈ আহিছে ইয়ালৈ কৈছে, মই কিন্তু ইমান ভালকৈ নাজানো, কিন্তু ডাঙৰ বৰ কোৱাৰ কাৰণে আহিছোঁ। বহুত ধুনীয়া এখন ঠাইলৈ আনিলে, তোক বহুত বহুত থেংক ইউ দেই।
बाय गई थको ऊल् घर लाते खा बुआ कर कारण घरते खाई न इते एक खा ना बाहर क्या ठंडा बस्तु खा लम तक घर जा गाड़ी ऊल्से सको रखी गाड़ी ऊल् लग तार गई थको मोमो खुआम रेस्टुरेन्ट सोमाल कि बहुत देरी बहिल कमेव बीस मिनिटतक बेसि इते अदर्य बहुत टाइम से फुरी फुरी आलो पा ना इतना भूक लगे ना हाँ टोपनी आबादा आज भिडियो इते समाप्त करूँ जो भिडि शेयर भल पाले लाइक शेयर एंड सब्सक्राइब कर और ऊर थका बेल आइकन तो प्रेस कर मोर आगे सको भिडिओ अपना समय पा देखिए तेल आज बाबा खाई खुआ बुआ हर पीछे और डायरेक्ट घर ले जा ठीक है बाय बाय। I'll be there।